নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 9 জুলাই এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকলটো হৈছে ইটস এ ডিফাৰেণ্ট অৰুণাচল নাও thanks to Army, IAF and big infra push but last mile connectivity to LAC need work এতিয়া এই আৰ্টিকলটোত আৰ্গিউ কৰিছে অৰ্থৰগৰাকীয়ে যে অৰুণাচল প্ৰদেশ এতিয়া আৰু ষ্ট্ৰংগাৰ হয় আৰু বেটাৰ কানেক্টেড হয় যি নেকি আগতে আছিল তেনেকুৱা নহয় গতিকে কৈছে যে থেংকস টু মেজৰ এফৰ্টছ বাই ইণ্ডিয়ান আৰ্মি ইণ্ডিয়ান এয়াৰ ফ'ৰ্চ বৰ্ডাৰ ৰোডছ অৰ্গেনাইজেশ্যন এণ্ড দ্য গভৰ্ণমেণ্ট কিন্তু এইটো কথা কৈছে যে ফাইনেল ষ্ট্ৰেচ যি হ'ব লাগে ৰোডছৰ লিডিং ডাইৰেক্টলি কুহেলে হ'ব লাগে লাইন অফ একচুৱেল কণ্ট্ৰললৈ হ'ব লাগে চাইনাৰ লগত এইটো কিন্তু ইম্প্ৰুভমেণ্টৰ এতিয়াও প্ৰয়োজন আছে ষ্ট্ৰংগাৰ ডিফেন্স দেন বিফোৰ তেওঁ কৈছে যে 1960 সময়ত বা ইণ্ডিয়া চাইনা ৱাৰৰ পাছৰ সময়কণতকৈ তেতিয়া কেনেকুৱা আছিল ইনফ্ৰাষ্ট্ৰাকচাৰ প'ৰ আছিল ডিফিকাল্ট আছিল ইণ্ডিয়া আৰ্মিৰ কাৰণে ডিফেণ্ড কৰাটো বৰ্ডাৰটো কিন্তু এতিয়া সিচুৱেশ্যন ইম্প্ৰুভ হৈছে সিগনিফিকেন্টলি ষ্ট্ৰংগাৰ আৰ্মি প্ৰেজেন্স আছে সাৰ্ভিলেন্স বেটাৰ হৈছে ইম্প্ৰুভ হৈছে মিলিটাৰী প্ৰিপেয়াৰ্ডনেছ এতিয়া ৰোডছ আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ইম্প্ৰুভ হৈছে বুলি তেওঁ মেনশ্যন কৰিছে BRA বিল কৰিছে আৰু আপগ্ৰেড কৰিছে মেনি ৰোডছ আৰু হাইৱে ইনক্লুডিং প্ৰগ্ৰেছ অন দ্য ট্ৰান্স অৰুণাচল হাইৱেজ এই ৰোডছ বিলাকে ইজি কৰিছে মুভ কৰিবৰ কাৰণে ট্ৰুপছ ৱেপন ছাপ্লাইজ কুইকলি এতিয়া কিন্তু লাষ্ট ফিউ কিলোমিটাৰ ডাইৰেক্টলি যি বৰ্ডাৰ পোষ্টলৈকে জৰুৰত হৈ আছে সেইটো এতিয়াও কাম কৰিব লাগিব লাষ্ট মাইল কানেক্টিভিটিটো গ্ৰেটাৰ ৰোল আছে ইণ্ডিয়ান এয়াৰ ফ'ৰ্চে এতিয়া ছাপোৰ্ট কৰে আৰ্মিক ট্ৰান্সপোৰ্ট এয়াৰক্ৰাফ্ট লাইক C-130 C-17 along with হেলিকপ্টাৰ এই এয়াৰক্ৰাফ্ট বিলাকে এলাউ কৰি আছে ফাৰ্ষ্ট মুভমেন্ট হ'বৰ কাৰণে সোলজাৰ্ছ আৰ্টিলাৰী ছাপ্লায়াৰ যি প্ৰয়োজন আছে ৰিমোট মাউণ্টেন এৰিয়াজত মডাৰ্ণ মিলিটাৰী টেকনলজিত আৰ্মি কৈছে যে আৰ্মিসকলে এতিয়া ইউজ কৰে ড্ৰোনছ সাৰ্ভিলেন্স আৰু কনেচেন্সৰ কাৰণে আৰু এডভান্স ৱেপনছ ইনক্লুডিং মাল্টিবেৰেল ৰকেট লঞ্চাৰ ইম্প্ৰুভ কৰিছে ইণ্ডিয়াৰ এবিলিটি টু ডিফেণ্ড কৰিবৰ কাৰণে বৰ্ডাৰ আৰু এগ্ৰেছন ইয়াক ডিটাৰেন্সত বা ডিটাৰ কৰিবৰ কাৰণে আৰ্মিয়ে লগতে লোকেল কমিউনিটিক হেল্প কৰিছে বিসাইডছ ডিফেন্স আৰ্মিয়ে কণ্ডাক্ট কৰে চিভিক একশ্যন প্ৰগ্ৰেম ছাপোৰ্ট কৰে স্কুলছ টিচাৰ ট্ৰেইনিং মেডিকেল কেম্প ৰিমোট ভিলেজত য'ত নেকি হেল্থ কেয়াৰটো লিমিটেড হয় টুৰিজম আৰু ডেভেলপমেণ্টৰ কথাও তেওঁ মেনশ্যন কৰিছে অপেন যিহেতু হৈছে মোৰ এৰিয়াছ অফ অৰুণাচল কাৰ কাৰণে টুৰিজমৰ কাৰণে আৰু ইকনমিক অপৰচুনিটি আনিছে এডভেঞ্চাৰ এক্টিভিটিজ যেনেকৈ ৰিভাৰ ৰাফটিং চাইক্লিং মিলিটাৰী এডভেঞ্চাৰ ইভেন্টছে হেল্প কৰিছে ৰিমোট যি ভিলেজ বা ৰিজনটো আছে তাক প্ৰমোট কৰিবৰ কাৰণে ষ্ট্ৰেটেজিক ইম্পৰ্টেঞ্চত অথৰগৰাকীয়ে মেনশ্যন কৰিছে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভিজিট আৰু ইউজ অফ মিলিটাৰী এয়াৰক্ৰাফ্ট তেওঁ কৈছে যে এই ইভেন্টবিলাকে ডেমনষ্ট্ৰেট কৰে ইণ্ডিয়াৰ কমিটমেণ্ট ডেভেলপমেণ্ট আৰু চিকিউৰিটি অফ দ্য অৰুণাচল প্ৰদেশৰ কাৰণে অথৰগৰাকীয়ে কনক্লুড কৰিছে যে অৰুণাচল প্ৰদেশ এতিয়া গৈ আছে মেজৰ ট্ৰান্সফৰমেশ্যন হৈ আছে ইয়াতে ডিফেন্স ইনফ্ৰাষ্ট্ৰাকচাৰ ৰোড এয়াৰ ছাপোৰ্টত মিলিটাৰী কেপেবিলিটি কম্পেয়াৰ টু দ্য পাষ্ট বুলি তেওঁ কৈছে হাৱেভাৰ কিন্তু LAC এতিয়া যিটো কানেক্টিভিটি লাষ্ট মাইলৰ ৰোডছ সেইটোৰ প্ৰয়োজন আছে এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পিছতে আমাৰ কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰখা থাকে কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ যাব নোৱাৰো যিটো খুবেই ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ লাইন অফ একচুৱেল কণ্ট্ৰলটো আনডিমাৰ্কেটেড বাউণ্ডেৰী হয় ছেপাৰেট হৈ আছে ইণ্ডিয়ান কণ্ট্ৰল টেৰিটৰী ফ্ৰম চাইনিজ কণ্ট্ৰল টেৰিটৰীৰ পৰা লিগেলি চেটেল ইণ্টাৰনেশ্যনেল বৰ্ডাৰ হয় ৰেড ক্লিফ লাইন বিটুইন ইণ্ডিয়া আৰু বাংলাদেশৰ LAC is a product of military position held after 1962 war ই ডিভাইড কৰিছে তিনিটা সেক্টৰছত ওয়েষ্টাৰ্ণ লাডাখ মিডল উত্তৰাখণ্ড বা হিমাচল আৰু ইষ্টাৰ্ণ অৰুণাচল প্ৰদেশ ছিকিম এতিয়া ৰেষ্ট অফ অৰুণাচল প্ৰদেশ
স্পেচিফিক মিলিটাৰী আৰু ষ্ট্ৰেটেজিক ক্লাছিফিকেশ্যন হয় ইউজ কোনে কৰে বাই ইণ্ডিয়ান আৰ্ম ফৰ্চে কৰে তাত এনকম্পাছ কৰা হয় অল জিঅ'গ্ৰাফিকেল চেক্টৰ্ছ অফ অৰুণাচল প্ৰদেশ এক্সটেণ্ডিং ইজ অফ হেভিলি ফৰ্টিফাইড টাৱাং কামেং ডিষ্ট্ৰিক্ট এটচেট্ৰা এতিয়া এই টপিকটোৰ আমি হিষ্টৰিকেল ইভলিউশ্যনটো যদি চাওঁ এই ইছ্যুটো তেন্তে দেখিম যে প্ৰি ইণ্ডিপেণ্ডেন্স এৰা চিমলা কনভেনশ্যন হৈছিল 1914ত বাউণ্ডেৰী বিটুইন নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়া আৰু তিব্বেতক ফৰ্মেলাইজ কৰিছিল মেকমোহন লাইনৰ দ্বাৰা ড্ৰ কৰিছিল চিমলা কনভেনশ্যন 1904ৰ কনভেনশ্যনৰ দ্বাৰা যেতিয়া ব্ৰিটিছ ইণ্ডিয়া এষ্টাব্লিছ কৰিছিল নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ট্ৰেক এডমিনিষ্ট্ৰেটিভ প্ৰেজেন্স ইন দ্য ডিপ ইণ্টেৰিয়ৰ ৰিমেইন মিনিমেল এতিয়া এৰিয়াক ইনচুলেট কৰা গৈছিল মেইনলেণ্ড using inner line regulation leaving the high altitude value largely untapped and physically disconnected 1962 conflict and the legacy of the vulnerability independence follow হোৱাৰ পিছৰ পৰা ৰিনেম কৰা হল নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেন্সিক আৰু ইয়াৰ 1962 মাৰ্ক কৰা হল ক্ৰিটিকেল টাৰ্নিং পইণ্ট হিচাপে যিহেতু চাইনিজ পিপল লিবাৰেশ্যন আৰ্মিয়ে লঞ্চ কৰিলে মাল্টি এক্সিয়েল ইনভেশ্যন চেন্ট্ৰেল চেক্টৰত চাইনিজ ফৰ্চে মুভ কৰিলে ৰেপিডলি ডাউন টু লোলা পাছলৈকে চেন্ট্ৰেল চেক্টৰ ইয়াত আমাৰ মেনশ্যন কৰা আছে মিডল চেক্টৰ ইষ্টাৰ্ণ ৱেষ্টাৰ্ণ আৰু লগতে চিয়ম ভেলীৰ দ্বাৰা অভাৰৰান কৰিলে মেচুকা অৰুণাচল প্ৰদেশৰ এডভান্স কলৈকে তেওঁলোকে আগবাঢ়ি আহিলে ইণ্ডিয়ান টেৰিটৰীলৈকে হল তেওঁলোকে তাতো short of the regional hub of Alu before declaring a unilateral ceasefire in 1962 এইটো এক্সপোজ কৰিলে যে severe gaps আছে ইণ্ডিয়াৰ লজিষ্টিক ফৰৱাৰ্ড কমিউনিকেশ্যন লাইন আৰু হাই এল্টিটিউড কম্বেট প্ৰিপাৰেশ্যন ইৰা অফ ষ্ট্ৰেটেজিক নেগলিজেন্স বুলি কৈছে ইয়াতে 63 পৰা 80 লৈকে 1962 ৱাৰৰ পিছৰ পৰা ইণ্ডিয়ান বৰ্ডাৰ পলিচি ডিফাইন কৰা গৈছিল কচিয়াছ ডিফেন্সিভ ফিলচফিলৈ ওপৰত বেছ কৰি ডেলিবাৰেটলি হেজিটেট কৰা হৈছিল কনষ্ট্ৰাক্ট কৰিবৰ কাৰণে হাই কোৱালিটি ৱেডাৰ ৰোডছ ক্ল'জ টু LSE বেছড অন কিহৰ ওপৰত টেকটিকেল এজামচন যাতে ভয় খোৱাৰ নিচিনা মানে অকণমান কচিয়াছলি কি কৰিছিলে ইনফ্ৰাষ্ট্ৰাকচাৰো বনাইছিল যাতে দুইখন দেশৰ মাজত ৰিলেশ্যনটো বেয়া নহয় কনচিকুৱেণ্টলি চেক্টৰ্ছ লাইক ৰাল্ফ ফেচ লো ডেভেলপমেণ্ট টাৰ্ণিং পইণ্ট হৈছে চামদৰং চু আৰু ফুল ষ্টেটহুড 1986-87 সময়ত চামদৰং চু stand off full 1986 টাৱাং চেক্টৰত অল্টাৰ্ড ইণ্ডিয়াৰ ডিফেন্সিভ কেলকুলাছ ইণ্ডিয়ান আৰ্মিয়ে ৰেছপন্স কৰিলে ডেমনষ্ট্ৰেট কৰিলে নিউ উইলিংনেছ টু ফৰৱাৰ্ড ডেপ্লয় আৰু হোল্ড কৰিলে গ্ৰাউণ্ড ইউজিং এয়াৰ মবিলিটি এছেট আৰু এমিড দিছ জিঅ' পলিটিকেল চিফ্ট নেফাক দিয়া হ'ল অৰুণাচল প্ৰদেশ হিচাপে ফুল ষ্টেট হুড আৰু বৰ্তমানৰ আমি প্ৰেজেণ্ট কণ্ডিশ্যনটো পাইছোহি লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি এই টপিকটোৰ চাওঁ তেন্তে দেখিম ডিটাৰেঞ্চ ফ্ৰেমৱৰ্ক ইনফ্ৰাষ্ট্ৰাকচাৰক এজ এ ডিটাৰেঞ্চ বুলি কৈছে যে বাধা প্ৰদান কৰে এইবিলাক বস্তু ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল হলে কাৰেণ্ট ষ্ট্ৰেটেজি বিল্ড হৈছে লজিক ডেট ফিলচফিকেল ভালনাৰেবিলিটিয়ে ইনভাইট কৰে এগ্ৰেশ্যন ফিজিকেল ভালনাৰেবিলিটি যদি থাকে তেতিয়া ইনভাইট কৰে এগ্ৰেশ্যন য'ত নেকি ইনফ্ৰাষ্ট্ৰাকচাৰ এক্ট কৰে এজ এ ডিটাৰেণ্ট ডেভেলপিং ৰ'বাছ যদি আমি ৰোডছ ব্ৰিজ এয়াৰ ষ্ট্ৰাইপ এইবোৰ ডেভেলপ কৰিছো LSE ওচৰত এইটো ভালনাৰেবিলিটি ক্ৰিয়েট নকৰে যিট ইট এনাবলছ কৰে ৰেপিড মোবাইলাইজেশ্যন অফ ডিফেন্সিভ এছেট বেলেঞ্চিং আউট এক্সটেন্সিভ ইনফ্ৰাষ্ট্ৰাকচাৰ বিল অন দ্য অপজিট চাইড অফ দ্য বৰ্ডাৰ sovereignty through effective administration under international law sovereignty বা ইয়াক কেনেকুৱা ধৰণে মেইনটেইন কৰা গৈছে ৰেগুলাৰ এডমিনিষ্ট্ৰেটিভ এক্সাৰচাইজৰ দ্বাৰা আৰু ইকনমিক ইণ্টিগ্ৰেশ্যনৰ দ্বাৰা ৰেডাৰ দেন জাষ্ট মেপ ক্লেইমছ এতিয়া ডেভেলপমেণ্ট যদি বৰ্ডাৰ এৰিয়াক ডেভেলপ কৰা হয় অপেন কৰা হয় টুৰিজমৰ কাৰণে ছাপোৰ্ট কৰা হয় লোকেল কমিউনিটি ডেমনষ্ট্ৰেট এক্টিভ আনকনটেষ্টেড গভৰ্নেন্স এটা আমি যদি মাল্টি ডাইমেনশ্যনেলি ইয়াৰ এনালাইচিছটো চাওঁ ছ'চিয়েল ডাইমেনশ্যনত প্ৰিভেণ্টিং বৰ্ডাৰ মাইগ্ৰেশ্যন যদি ৰোডছ বনাই দিয়া হয় কানেক্টিভিটি ইম্প্ৰুভ কৰা হয় ৰিম'ট কমিউনিটিজ বিলাকক এক্সেছ কৰোৱা হয় এডুকেশ্যন হেল্থ তেওঁলোকে তাতে থাকি ভালকে তেওঁলোকে জীৱন নিৰ্বাহ কৰিব মাইগ্ৰেশ্যন বেলেগ জেগালৈ আৰু নাযায় তেওঁলোকে নেশ্যনেল ইণ্টিগ্ৰেশ্যন হয় থ্ৰু MCA এনেকুৱা ধৰণৰ কাম কৰিলে কি হয় ইনিচিয়েটিভ যেনেকৈ মিলিটাৰী ৰান স্কুলৰ এডপ্টেশ্যন নেশ্যনেল এক্সপ'জাৰ টু হেল্প ব্ৰিজ কালচাৰেল আৰু জিঅ'গ্ৰাফিকেল ডিষ্টেঞ্চটো আমি কমাই আনে আৰু কমিউনিটি বিলাকেও নিজকে কেনেকুৱা ধৰণে ইণ্টাৰলিংক বা লিংক এটা ৰিলেশ্যন এটা ফিল কৰে ৰেষ্ট অফ দ্য কাণ্ট্ৰিৰ লগত
Political dimension of assertive administrative will, physical presence of senior leadership, civil infrastructure confirms the state's political commitment to protecting territorial integrity. Legal dimension of countering revisionist claims, develop যদি কৰা হয় infrastructure আৰু official activities of host কৰিলে offer কৰে strong legal evidence of ongoing administrative control, countering external attempts at cartographic revision. ঠিক তেনেকুৱা ধৰণে ethical dimension আছে, international dimension of countering gray zone tactics, regular tourism infrastructure development help কৰে counter কৰিব কাৰণে low intensity non military assertiveness near border, establishing clear boundaries without escalating tension. Economic dimension of unlock high value tourism. এতিয়া topic to related NCERT linkages দিয়া আছে, UPSC syllabus দিয়া আছে. Way forward accelerate কৰিব লাগিব all weather last mile connectivity আৰু যিমান connectivity টো বাকি আছে কাম কৰিবলৈ হেতু আমি কৰিব লাগিব. Technological surveillance বহাব লাগিব. Sorry, আমাৰ যিমান পাৰি টেকনলজি ব্যৱহাৰ কৰিব লাগিব. যেহেতু বহুতো ৰিমোট এৰিয়া হয়, এক্সপান্ড কৰিব লাগিব আমাৰ ভাইব্ৰেণ্ট ভিলেজ প্ৰগ্ৰেম, বৰ্ডাৰ এৰিয়া কাষত যি প্ৰগ্ৰেম আছে ভাইব্ৰেণ্ট ভিলেজ প্ৰগ্ৰেম হোম মিনিষ্ট্ৰি আণ্ডাৰত, ইয়াক আৰু বহাব লাগিব আৰু প্ৰমোট কৰিব লাগিব সাষ্টেইনেবল বৰ্ডাৰ টুৰিজম. ইয়াতে আমাৰ এই আৰ্টিকেলটোৰ লগত ৰিলেটেড PYQ দিয়া আছে. এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ, ডেভিল ইজ ইন দ্য ফুট নোট. এতিয়া ইয়াতে অৰ্থগৰাকীয়ে ক্লিয়াৰ আৰু অৰ্গেনাইজ চামাৰী এটা দিছে. আৰ্টিকেলটো কিহৰ ওপৰত লিখিছে, এনালাইজ কৰিছে তেওঁ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ জুন 2026 ফাইনেন্সিয়েল ষ্টেবিলিটি ৰিপৰ্ট. এতিয়া আমি ইয়াতে এটা কথা জানিব লাগে যে ফাইনেন্সিয়েল ষ্টেবিলিটি ৰিপৰ্ট এতিয়া কোনে ৰিলিজ কৰে, সেই কথাষাৰ আমি গম পালো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কৰে. যেতিয়া 18গৰাকীয়ে প্ৰেছ কৰিছে ৰিপৰ্টটোত যে ট্ৰান্সপাৰেন্সি আছে, এৰিথমেটিক চাউণ্ড কৰিছে, আৰ্গিউ কৰিছে যে হেডলাইনছৰ ৰিএচিউৰিং নাম্বাৰছ অভাৰলুক কৰিছে ডিপাৰ ৰিস্ক tucked away in the details. Household debt আৰু consumption core areas of concern তেওঁ মেনশন কৰিছে. ডেটাত কৈছে যে হাউচহোল্ডৰ ডেপ্ট ধাৰটো বাঢ়ি গৈছে 45.5% of GDP, ৰেইজ হৈছে rising 4 percentage point in just a year. Consumption এতিয়া make up nearly half of all household debt. এতিয়া বহুতে ধাৰ লৈ চলি আছে, কনজাম্পচন কৰিছে. ইয়াতে ক্ৰিটিকটো কি হয়, RBI এট্ৰিবিউটছ কৰিছে হেলদি ফাইনেন্সিয়েল গ্ৰোথ হিচাপে এই ইণ্ডিকেশ্যনটো, কিন্তু 18গৰাকীয়ে ৱাৰ্ণ কৰিছে দে মাইট একচুৱেলি ইণ্ডিকেট যে হাউচ হোল্ড বিলাকে ক্ৰেডিট ল'ব লগা হৈছে মেনেজ কৰিবৰ কাৰণে ষ্টেগফ্লেশ্যন বা ষ্টেগনেণ্ট যি ইনকাম হয় সেই ইনকামটোৰ পৰা বাচিবৰ কাৰণে. গোল্ড লেণ্ডিং আৰু ৰিটেইল ডিফল্ট ডেটাটোত আছে যে লোনছ এগেইনষ্ট হাউচ হোল্ড জুৱেলাৰী লাহেকে বাঢ়িব ধৰিছে 42% এটা ইয়েৰত দেখিছো, টোটেলিং এৰাউণ্ড $54 billion. একেটা সময়তে লোৱাৰ ইনকাম বৰোৱাৰ্ছ একাউণ্ট ফৰ ডিছপ্ৰপৰ্চনেট শ্বেয়াৰ অফ নিউ ডিফল্ট. ক্ৰিটিকটো কি হয় ইয়াত এতিয়া কৈছে যে ৰেপিড গ্ৰোথ যে হৈছে গ'ল্ড লোনত, এটা মিন কৰিব বৰোৱাৰ্ছে কণ্টিনিউৱাছলি ৰিপ্লেচ কৰিছে গ'ল্ডত ৰোল অভাৰ কৰিবৰ কাৰণে এক্সিষ্টিং ডেপ্ট ৰেডাৰ দেন পেইং ইট অফ. while rising gold prices currently কিন্তু প্ৰটেক্ট কৰিছে লেণ্ডাৰসকলক প্ৰাইচ কাৰেকশ্যনে এক্সপ'জ কৰিব পাৰে সেভিয়াৰ ভালনাৰেবিলিটি. যদি গোল্ডৰ দামটো কমি আহে ভালনাৰেবিলিটিটো বাঢ়ি যাব. ক্ৰেডিট গ্ৰোথ এণ্ড নন বেংক ফাইনেন্স NBFC কথা কৈছে. ডেটাটোত আছে যে ক্ৰেডিট গ্ৰোথ এক্সিলাৰেট কৰিছে 14.5%লৈ, হেভিলি ড্ৰিভেন বাই ষ্টেট ওন বেংকছ. মিন হোৱাইল ফিনটেক আৰু বেংক যি প্লেটফৰ্ম আছে ডমিনেট কৰিছে ফাষ্ট গ্ৰ'ইং হাইলি আনচিকিউৰ্ড স্মল টিকেট লেণ্ডিং মাৰ্কেট য'ত নেকি ডিলিংকুৱেঞ্চি ৰেটছ এবভ 6% বুলি কৈছে. এতিয়া ক্ৰিটিচিজমটো কি হয়, RBI পাব্লিছ কৰা নাই লোন লেভেল ৰিপেমেণ্ট ডেটাটো এতিয়ালৈকে, এইটো হাৰ্ড কৰিছে বা টাফ কৰিছে ক'বৰ কাৰণে এই গ্ৰ'থটো ছেফ হয়, ছেফ ৰিফাইনেন্সিং হয় নে অৰ চাইন অফ মাউণ্টিং বৰোৱাৰ ষ্ট্ৰেইন বুলি কৈছে. এতিয়া ষ্ট্ৰেছ টেষ্টিং হিডেন ফল্ট লাইন এটা ষ্ট্ৰং ফ্ৰেমৱৰ্কৰ কথা কৈছে. আৰ্টিকেলটোত হাইলি প্ৰেজ কৰিছে ৰিপৰ্টছৰ ষ্ট্ৰেছ টেষ্টিং ফ্ৰেমৱৰ্কটো, নোট কৰিছে যে প্ৰভিজনিং আপফ্ৰণ্ট হয় আৰু এজাম্পচন কনজাৰভেটিভ হয়, নোটেবলি ৰিভাৰ্ছ ষ্ট্ৰেছ টেষ্ট. ইয়াতে কি ৰিভিল কৰে, ইয়াতে ৰিভাৰ্ছ ষ্ট্ৰেছ টেষ্ট মানে কি আমাৰ দিয়া আছে
risk management tool hoy jot niki regulator models and extreme hypothetical system failure to capital breach then works backward to calculate exactly how large of a macroeconomic shock would require to cause that failure etia এটা 18 গৰাকী মেনশন তেওঁ প্ৰেছ কৰিছে ষ্ট্ৰেছ টেষ্টিং ফ্ৰেমৱৰ্কত আৰু লগতে তেওঁ কৈছে যে ৰিভাৰ্স ষ্ট্ৰেছ টেষ্টে ৰিভিল কৰিব they can massive shock of 4.4 standard deviation breach the system's capital floor individual vulnerability আৰু individual weakness ৰ কথা মেনশন কৰিলে কৈছে যে while aggregate system তে figures কৰিছে safe হিচাপে চোৱাটো individual data reveal কৰে যে চাৰিটা বেংকে হোল্ড কৰিছে 12% of system asset আৰু 15 out of 174 NBFC ফেইল হৈছে minimum capital requirement fulfill কৰিবৰ কাৰণে under severe stress scenario contagion model to IBI contagion analysis এ predict কৰে যে limited damage হৈছে but 18 গৰাকী ইয়াতে নোট কৰিছে যদি ফেইল কৰে to model funding site contagion like kind of panic যেতিয়া institution বিলাক suddenly withdraw কৰে credit line which famously trigger কৰিছিল ILN FC যিটো কেছ আছিল হেতু এটি unaddressed risk কথা কৈছে cyber security rank যদিও হৈছে survey respond কৰিছে number 1 leading concern for the year ahead cyber security risk to merely flag rather than quantitatively model insurance misconduct যেতিয়াই life insurance complaint dropped হৈছে general insurance grievance nearly triple হৈছে over 5 years report itself note কি কৰিছে systemic shortfall in claim management কিন্তু ই কি ইয়াৰ পৰা কি বুজিছো finding buried without further exploration এতিয়া verdict টো তেওঁ কৈছে যে RBI deserve কৰে immense credit পাবলিশ কৰাৰ কাৰণে genuine transparent আৰু sound report কিন্তু 18 গৰাকীয়ে conclude কৰিছে যে central bank has nothing to lose and much to gain by bringing these hidden nuances out of the footnotes into the front page বুলি তেওঁ কৈছে এতিয়া macro micro paradigm in banking health banking system display কৰে exceptional resilience system wide gross non performing asset hitting history low এতিয়া 1.8% হৈছে এটা ৰিফ্লেক্ট কৰে robust corporate balance sheet এটা clean up operation over past decades improve কৰিছে underwriting stances কিন্তু looking strictly at the average obscure critical sector vulnerability আছে agriculture loan portfolio carries কৰে disproportionately high 5.1% bad loan ratio hold কৰে more than a third of the banking system total impaired assets agriculture lower end of the income spectrum fresh retail defaults highly faster হৈছে consumption driven leverage boom হৈছে যেটো already মই কৈছো asset volatility in shadow banking আৰু gold portfolios loan against household jewelry expand হৈছে rapidly 42% annually accounting 17.4% NBFC retail portfolio এটা hyper growth is cushioned by elevated global gold prices structural credit deposit mismatch হৈছে asymmetric growth pattern emerge কৰিছে between bank assets and liability মাজত historical evaluation যদি topic টোৰ চাও social banking paradigm p 1969 ৰ পৰা 80 লৈকে nationalization shift কৰিছিল bank ক্লাছ বেংকিং টু মাছ বেংকিংলৈ আগতে খুব কম মানুহেহে বেংকিংটো এক্সেছ কৰিছিল লাহেকে সকলোলৈকে দিলে বেংক নেশ্যনেলাইজেশ্যন কৰিলে লিবাৰেলাইজেশ্যন আৰু প্ৰুডেন্সিয়েল ডাউনত নৰসিমহম কমিটি ৰিপৰ্ট আহিলে ইন্ট্ৰডিউস কৰিলে গ্লোবেল এছেট ক্লাছিফিকেশ্যন নৰ্ম কেপিটেল এডিকুৱেচি ৰেচিঅ ইনকাম ৰিকগনিশ্যন ৰিকুৱাৰমেণ্ট এই ফেজটোত এলাও কৰা গ'ল প্ৰাইভেট ছেক্টৰ বেংকবোৰক এণ্টাৰ কৰিবৰ কাৰণে মাৰ্কেটত 2000 চনত ইনফ্ৰাষ্ট্ৰাকচাৰ বুম হ'ল আৰু টুইন বেলেন্স শ্বীটৰ ক্ৰাইচিছ আমি দেখিলো আফটাৰ 2018 পৰা এছেট কোৱালিটি ৰিভিউ 2015 চেন্ট্ৰেল বেংকে ইনিচিয়েট কৰিলে কম্প্ৰিহেনসিভ ইভালুৱেশ্যন য'ত নেকি ফ'ৰ্চ কৰিলে বেংকছ বিলাকক ৰিকগনাইজ কৰিবৰ কাৰণে হিডেন বেড লোনছ যি নেকি NPA হৈছিল নন পাৰফৰ্মিং এছেট যি নেকি
লোন দিয়াৰ পাছতো তেওঁলোকক যেতিয়া বেংকক ঘূৰাই নিদিয়ে, পাৰ্চেন্টেজো নিদিয়ে more than 90 ডেজলৈকে। ইনচলভেন্সি বেংক্ৰাপচি কোড আনিলে 2016 চনত। 2018 চনত আইলেণ্ড এফচি ক্ৰাইচিছ দেখিলো। ডিফল্ট হ'ল মেজৰ ইনফ্ৰাষ্ট্ৰাকচাৰ শ্বেডো বেংক, ট্ৰিগাৰ কৰিলে ছেভিয়াৰ ফাণ্ডিং ফ্ৰিজ। ৰিটেলাইজেশ্যন, ফাইনেন্সিয়েলাইজেশ্যন, ডিজিটেলাইজেশ্যন আমি 18 পৰা 26 লৈকে দেখিলো। এতিয়া আমি এই টপিকটো লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ, এগ্ৰিগেট ইউটিলিটেৰিয়ালিজম ভাৰ্চেছ ডিষ্ট্ৰিবিউটিভ ভালনাৰেবিলিটি। মেইন ষ্ট্ৰীম এপ্ৰ'চটোৱে কি হয়, ফাইনেন্সিয়েল ষ্টেবিলিটি কিহৰ ওপৰত ৰিলাই হৈ আছে, বেছিকৈ এগ্ৰিগেট ইউটিলিটেৰিয়ান ফিলচফিৰ ওপৰত। যদি চিষ্টেমটোৱে ৱাইড এভাৰেজ কেপিটেল এডিকুৱেচি এণ্ড এছেট কোৱালিটি চিকিউৰ হয়, ফাইনেন্সিয়েল চিষ্টেমক আমি হেল্ডি বুলি ভাবো। তথাপিতো অল্টাৰনেটিভ পাৰ্সপেক্টিভত ফ'কাছ কৰা যায় ডিষ্ট্ৰিবিউটিভ ভালনাৰেবিলিটি। ড্ৰ কৰিছে আইডিয়াছ জন ৰলছৰ ফ'কাছ অন দ্য লিষ্ট এডভান্টেজলৈকে। এই ভিউটোত আৰ্গিউ কৰে যে চিষ্টেমিক হেল্থ মাষ্ট বি জাজ কেনেকুৱা হ'ব লাগে, উইকেষ্ট লিংকত হ'ব লাগে। যিটো ইকনমিকত 1.8% অভাৰঅল NPA can still face localized stress যদি defaulters are concentrated among smallholders. Low income families highlight কৰে gap between headline macrometrics and micro level realities. ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ, ছ'চিয়েল ডাইমেনশ্যনত হাউচহোল্ড ভালনাৰেবিলিটি এণ্ড ষ্ট্ৰেছ। যেতিয়া কনজাম্পশ্যন ৰেট গ্ৰ' হয় ফাষ্টাৰ দেন ৰিয়েল ৱেজেছ, তেওঁলোকে যিমান পইচা কমায় তাতকৈ বেছি যদি ডেপটো বাঢ়ি যায়, হাউচ হোল্ডৰ বেলেঞ্চ শ্বীটটো ভালনাৰেবল হৈ যায়, ইকনমিক শ্বক পাব পাৰে তেওঁলোকে। ক্ৰেডিট ডিছপেৰিটি লাহেকৈ বাঢ়িছে, ডাইভাৰ্চ হৈছে বিটুইন ল' ৰেকৰ্ড কৰ্পৰেট ডিফল্টাৰ্ছ আৰু এলিভেটেড এগ্ৰিকালচাৰেল এণ্ড ল' ইনকাম ৰিটেইল ডিফল্টাৰ্ছ মাজত। পলিটিকেল ডাইমেনশ্যনত ক্ৰেডিট ৱেভাৰ চাইকেল, ক্ৰেডিট ডিচিপ্লিনটো যে যদি ধাৰ লৈছে বা লোন লৈছে তাক ঘূৰাই দিয়াটো। এগ্ৰিকালচাৰেল পৰ্টফলিঅ' ইজ ফ্ৰিকুৱেণ্টলি ডিছৰাপ্টেড বাই পলিটিকেল ইনচেণ্টিভ। এতিয়া তেনেকে পলিটিকেলি যদি ৱেলফেয়াৰ দি থাকে, ৱেভ দি থাকে যে লোন নিদিলেও হ'ব, মাফ কৰি দি থাকে, এইটোৱে হয়তো পলিটিকেল ইনচেণ্টিভৰ কাৰণে ডিছৰাপশ্যন হৈ যায় আমাৰ ক্ৰেডিট ডিচিপ্লিনটো। যেনেকে এণ্টিচিপেশ্যন অফ ফাৰ্ম লোন ৱেভাৰ এৰাউণ্ড ইলেকশ্যন টাইম, পলিটিকেল ইকনমি অফ পাব্লিক ছেক্টৰ বেংক। ঠিক তেনেকুৱা ধৰণে আমি লিগেল ডাইমেনশ্যনত IBC কেপাচিটি কনষ্ট্ৰেইন, এথিকেল ইণ্টাৰনেশ্যনেল আৰু ইকনমিক ইয়াৰ দিয়া আছে। এই টপিকটোৰ লগত ৰিলেটেড NCERT লিংকেজেছ, UPSC চিলেবাছ, ৱে ফৰৱাৰ্ডত টাৰ্গেট ৰিস্ক ৱেটেজ, লোন লেভেল ৰিপেমেণ্ট ভিজিবিলিটি এটচেট্ৰা ইয়াৰ ৱে ফৰৱাৰ্ড হয়, PYQ দিয়া আছে। এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকললৈ। নেক্সটত দুটা আৰ্টিকল আছে, DPDP এক্ট ট্ৰজান হৰ্চ ফৰ ষ্টেট অভাৰেজ আৰু DPDP এক্ট ইজ এ সুৰক্ষা কৱচ ফৰ ডাটা প্ৰাইভেচি। ইয়াতে মেইনলি কিহৰ ওপৰত ডিছকাছ কৰা হৈছে, DPDP এক্টৰ ওপৰত ডিছকাছ কৰা হৈছে। তাৰ মানে এই এক্টখনক ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন এক্ট হয়, 2023 চনত আহিছে। এটা আৰ্টিকলত ইয়াতে কৈছে যে এই আৰ্টিকলটোত অকণমান এই এক্টখনত অকণমান ভেগ হয়, ষ্টেটে বহুত বেছি পাৱাৰফুল হ'ব পাৰে। ইটোত কৈছে যে যিখন এতিয়া এক্ট লৈ অহা হৈছে কনষ্টিটিউশ্যনৰ ডায়েৰীৰ ভিতৰতে অনা হৈছে বুলি কৈছে। এতিয়া মেইন আৰ্টিকলটো আমি যদি চাওঁ, ডিবেটটো অভাৰ ছেকশ্যন 36, যিয়ে এক্সপ'জ কৰে ষ্ট্ৰাকচাৰেল টেনশ্যন ইণ্ডিয়ান ষ্টেটৰ ভিতৰত, ডিউটি টু প্ৰটেক্ট চিটিজেন ফ্ৰম ডিজিটেল হাৰ্মছ ভাৰ্চুছ কনষ্টিটিউচনেল মেণ্ডেট টু ছেফগাৰ্ড ইণ্ডিভিজুৱেল প্ৰাইভেচি ফ্ৰম ষ্টেট অভাৰেজ। এতিয়া আমি যদি চাওঁ ইয়াতে ছেকশ্যন 36টো কি হয়, তাকে ইয়াতে মেনশ্যন কৰিছে যে ছেকশ্যন 36এ এলাউ কৰে চেণ্ট্ৰেল গভমেণ্টক কোম্পানীজ বিলাকক বিচাৰিবৰ কাৰণে, অৰ্গেনাইজেশ্যন বিলাকক বিচাৰিবৰ কাৰণে, যাক নেকি ডেটা ফিডিউচেৰিয়াছ বুলি কয়, ফিডিউচেৰিয়াছ ফৰ ইনফৰমেশ্যন ৰিলেটেড টু পাৰ্চনেল ডাটা। যেতিয়া গভমেণ্টে কোম্পানীজ বা অৰ্গেনাইজেশ্যনৰ পৰা বিচাৰি ল'ব পাৰে, সেইটো ছেকশ্যন 36ত সেই কথাষাৰ এলাউ কৰা আছে। এতিয়া আৰ্গুমেণ্ট দিছে ফেভাৰ অফ ছেকশ্যন 36 এই দুইটা আৰ্টিকলত, কৰ্পৰেট আৰু এটাত এগেইনষ্টটো দিছে, এগেইনষ্টটো কৈছে কৰ্পৰেট একাউণ্টেবিলিটি, চুইফ্ট ইণ্টাৰভেনশ্যন, ডিজিটেল হাৰ্মছ আনফল্ড কৰে এট লাইটনিং স্পীডত। কিমান সোনকালে ডিজিটেল হাৰ্ম হ'ব পাৰে, কোনোবাই যদি আপোনাৰ একাউণ্টটো হেক কৰিব পাৰে, খুব সোনকালে স্পীডতে এইটো আপোনাৰ কি কৰিব দিব পাৰে, হাৰ্ম কৰিব পাৰে। যদি মেজৰ ফাইনেন্সিয়েল প্লেটফৰ্মে চাফাৰ কৰে কেটাষ্ট্ৰফিক ডেটা ব্ৰিচ, এক্সপ'জিং ইউজাৰ ৰেকৰ্ডছ, অথৰিটিজে
ৱেইট কৰিব নোৱাৰে বহুত দেৰি cannot wait for prolonged judicial process গতিকে section 36 এ allow কৰে immediate access logs data sharing records mitigate ongoing identity theft গতিকে important হয় আৰু section 36 থাকিব লাগিব state protector হিচাপে কাম কৰে বুলি কৈছে combating rogue and predatory ecosystem rapid rise হৈছে unregulated digital loan or application যিটোৱে weaponize কৰে user contact list আৰু private photos for extortionৰ কাৰণে কেতিয়াবা এক্সটৰ্ট কৰে মানি বিচাৰে তেওঁলোকে ঠিক আছে গতিকে এইবিলাকৰ পৰা বাচিবলৈ এক্সেপচনেল ষ্টেট পাৱাৰ দৰকাৰ হয় protection of vulnerable demographics online education platforms often quietly monetize কৰে students data বিলাক targeted advertising কাৰণে without meaningful parental consent even parental পৰাও কি নলয় সমৰ্থন বা consent নলয় এইটো প্ৰভিজনটোৱে গ্ৰান্ট কৰে ৰেগুলেটৰ্ছ সকলক বাধা প্ৰদান কৰিবৰ কাৰণে ডিমান্ড কৰে প্ৰসেসিং হিষ্টৰী আৰু বিচাৰি লয় তেওঁলোকৰ পৰা কি হিষ্টৰী ষ্টুডেন্ট বিলাকে কি সাৰ্চ কৰে কি পঢ়িছে enforce deletion of unlawfully held information গতিকে section 36 important goal বুলি কৈছে necessary balancing act বুলি কৈছে argument against action 36 counter perspective on surveillance absence আছে prior judicial oversight যেহেতু বহুতো কান্ট্ৰিতে কি কৰে আগতীয়াকে USA টো হক আগতে জুডিচিয়াৰিয়ে ক'ব লাগিব যে আপোনালোকে ডেটাবোৰ লক তেতিয়াহে ল'ব পাৰে কিন্তু আমাৰ ইণ্ডিয়াত এনেকুৱা ধৰণৰ নাই গতিকে হেতু এটা কথা কৈছে যে হয়তো মাস ডেটা গেদাৰিং কৰিব আৰু কাৰোবা এগেইনষ্টত ইউজ কৰিব পাৰে প্ৰাইভেচি ব্ৰিচ হ'ব পাৰে শ্বেডো অফ নন ডিসক্লোজাৰ আন্ডাৰ accompanying regulatory rules government can explicitly bar a data fiduciary from informing affected citizen about a data request if national security or public order is cited elastic and broad definition হয় ইয়াৰ যিহেতু কোনো ধৰণৰ দিয়া vague হয় বুলি কৈছে note কৰিছে যে such broad languages historically been used to justify wide-ranging digital inventions, making constitutional test if necessary and proportionality difficult. Institutional independence concern এইবিলাকৰ argument দিছে এতিয়া historical evolution যদি এই টপিকটোৰ চাওঁ তেন্তে দেখিম যে era of physical surveillance 1885 Indian Telegraph Act enact কৰা হৈছিল colonial ruler under granting the state broad power to intercept communication on grounds of public emergency or safety এটো early precedent example এটা set কৰিছিল 1954 MP Sharma case 8 judge bench of the Supreme Court rule কৰিলে যে constitution does not explicitly protect distinct right to privacy against searches and seizure treating privacy as a secondary consideration 63 Kharak Singh case Supreme Court examine কৰিলে police surveillance practice such as midnight domiciliary visit strike down কৰিলে intrusive physical monitoring Article 21 কলে যে majority bench reiterates কৰিলে privacy is not guaranteed fundamental right under Article 21 turn of the century digital expansion আৰু state identity 2000 চনত information technology act pass কৰিলে ঠিক তেনেকুৱা ধৰণে constitutional watershed movement 2017 চনত আহিলে কেএছ পুত্ৰস্বামী কেছত যত নেকি কলে right to privacy intrinsic part হয় right to life আৰু personal liberty under article 21 ঠিক তাৰ পাছত আমি বৰ্তমান দেখিছো ডিজিটেল পাৰ্সোনাল ডেটা প্ৰটেকচন এক্ট আহিলে 2023 চনত 2018 চনত আহিছিলে জাস্টিস বিএন শ্ৰীকৃষ্ণ কমিটি সাবমিট কৰিছিলে ড্ৰাফট পাৰ্সোনাল ডেটা প্ৰটেকচন বিল লজিক্যাল আৰু ফিলসফিক্যাল বেস যদি এই টপিকটো চাওঁ তেন্তে দেখিম ইউটিলিটেৰিয়ান এণ্ড হবচিয়ান ফ্ৰেমৱৰ্ক এই পাৰ্সপেক্টিভটো অপাৰেট কৰে এজাম্পচনৰ ওপৰত যে ইন্ডিভিজুৱেল ৰাইটস মিনিংলেছ হয় উইদাউট ষ্টেবল সিকিউৰ অৰ্ডাৰলি সোসাইটি এইট কৰ পৰা ড্ৰ কৰিছে থমাস হবছৰ সোশিয়েল কন্ট্ৰেক্ট থিওৰিৰ পৰা ষ্টেটক ভিউ কৰা হৈছে আল্টিমেট প্ৰটেক্টৰ এগেইনষ্ট কিয়ছ আৰু ক্ৰাইমছৰ গতিকে ষ্টেটৰ এটো কি হয় ডিউটি হয় আৰু সিটিজেন সকলে তাৰ কাৰণে নিজৰ কিছুমান ৰাইটস ষ্টেটক সাৰেন্ডাৰ কৰে ডিজিটেল ৱৰ্ল্ডত এটো মিন্স কৰে যে ষ্টেটে পজেছ কৰিব লাগিব এক্সেপচনেল ফ্লেক্সিবল পাৱাৰ কাউন্টাৰ কৰিবৰ কাৰণে সিমেট্ৰিকেল থ্ৰেটস যেনেকৈ কৰ্পোৰেট নেগলিজেন্স ফাইনেন্সিয়েল সাইবাৰ ক্ৰাইম ক্ৰছ বৰ্ডাৰ ডিজিটেল ফ্ৰড এটসেট্ৰা এই লজিক্যাল জাস্টিফিকেশন হিয়াৰ ইজ ইউটিলিটেৰিয়ান যে বেছিভাগ মানুহৰ যদি ৱেলবিঙৰ কাৰণে এনেকে কৰিব লাগে তেন্তে হলে একো প্ৰব্লেম নাই মাল্টি ডাইমেনশনাল যদি চাওঁ social dimension of digital divide in India means millions of new internet users highly vulnerable হয় স্কেম হ'ব পাৰে ফাইনেন্সিয়েল এপৰ দ্বাৰা
ডেমোগ্ৰাফিক সেকশন 36 সেখানে ক্ৰুচিয়েল হয় পলিটিক্যাল ডাইমেনশনত সেকশন 36 কনসেন্ট্ৰেট সিগনিফিকেন্ট ডেটা গেদাৰিং পাৱাৰ উইদিন এক্সিকিউটিভ ব্ৰাঞ্চ legal dimensionat section 36 sits at the heart of an ongoing constitutional challenge regarding Putta Samir jitu case ase tar logot challenge hobo pare ethical international aru economic dia ase amar NCERT linkages UPSC syllabus introduce koribo lagibo independent judicial authorization enhance koribo lagibo institutional oversight via DPB codify koribo lagibo strict proportionality data minimization yate PYQ dia ase এবাৰ হিসো আমাৰ শেখৰ আৰ্টিকেলটোলে এই আৰ্টিকেলটো হৈছে ডিপেনিং ইন্ডিয়া চাইনা পাৰ্টনাৰশ্বিপ ওভাৰ পাৱাৰফুল কনস্ট্ৰাকটিভ মডেল এতিয়া এই আৰ্টিকেলটোত অথৰ গৰাকীয়ে মেইনলি ইয়াতে পইণ্ট আউট কৰিছে বৰ্তমানৰ সময়কণত কেনেকুৱা ধৰণে জিঅ'পলিটিকেল যিহেতু টেনচন চলি আছে ইণ্ডিয়া আৰু জাপানে ইম্পৰ্টেণ্ট ৰোল প্লে কৰে বা তেওঁলোকে প্লে কৰিব লাগে দুইখন কাণ্ট্ৰিয়ে ইণ্ডো পেচিফিক ৰিজনত এই আৰ্টিকেলটো শশী থাৰুৰ ডাঙৰীয়া লিখিছে তেওঁ আৰ্গু কৰিছে যে পাৰ্টনাৰশ্বিপ এতিয়া ট্ৰেড আৰু কমাৰ্চতকৈ বেছিকে কৰিব লাগিব লং টাৰ্ম এলায়েন্সত বেছিকৈ গুৰুত্ব দিব লাগিব কি যিহেতু দুইখন কাণ্ট্ৰিয়ে শ্বেয়াৰ কৰে ডেমক্ৰেটিক ভেলিউজ ইকনমিক কোঅপাৰেশ্যন টেকনলজি পিপল টু পিপল কানেকশ্যন গতিকে ইণ্ডিয়া আৰু জাপানে যিটো ইণ্ডো পেচিফিক যেটা ৰিজন হয় সেই ৰিজনটোৰ ষ্টেবিলিটিৰ কাৰণে দুইখন কাণ্ট্ৰিয়ে ট্ৰেডৰ বেউণ্ডত গৈ কাম কৰিব লাগিব এতিয়া ইণ্ডিয়া আৰু জাপান যিহেতু ডেমক্ৰেটিক কাণ্ট্ৰি হয় দুইখন কাণ্ট্ৰিয়ে বিলিভ কৰে ৰুল অফ ল পিচ ফ্ৰী ইণ্ডো পেচিফিক এনেকুৱা ধৰণৰ টাইমত যেতিয়া জিঅ'পলিটিকেল বা গ্লোবেল পলিটিক্স আনচাৰ্টেন হৈ আছে ক্লোজাৰ কোঅপাৰেশ্যন দুইখন কাণ্ট্ৰিৰ মাজত খুবেই ইম্পৰ্টেণ্ট ইকনমিক গ্ৰোথৰ কাৰণে ষ্টেবিলিটি আনিবৰ কাৰণে আৰু ৰিজনেল চিকিউৰিটিৰ কাৰণে আৰ্টিকেলটোত হাইলাইট কৰিছে যে ৰিচেণ্ট যি ভিজিট কৰিছিল জাপানিজ প্ৰাইম মিনিষ্টাৰ শিগেৰু ইচিবাই আৰু নোট কৰিছে যে ইণ্ডিয়া আৰু জাপানে এক্সপাণ্ড কৰিব লাগে কোঅপাৰেশ্যনটো বা কৰিছে কিহত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট মেনুফেকচাৰিং ছেমিকণ্ডাক্টৰ প্ৰডাকশ্যন টেলিকমিউনিকেশ্যন ক্ৰিটিকেল মিনাৰেলছ ডিফেন্স টেকনলজি ছাপ্লাই চেইন ৰেজিলিয়েন্স গ্ৰীণ এনাৰ্জি এই পাৰ্টনাৰশ্বিপবিলাকে ৰিডিউচ কৰিব ডিপেণ্ডেন্স সিংগল কাণ্ট্ৰিৰ ওপৰত ইম্পৰ্টেণ্ট গুডছ আৰু ষ্ট্ৰেংথেন কৰিব দুইখন কাণ্ট্ৰি ডিফেন্স আৰু সিকিউৰিটি কোঅপাৰেশ্যনত ইণ্ডিয়া আৰু জাপান ইনক্ৰিজিংলি কি কৰিছে ডিফেন্স কোলাবৰেশ্যন কৰিছে ডেভেলপ কৰিছে এডভান্স মিলিটাৰী টেকনলজি টুগেডাৰ ইম্প্ৰুভ কৰিছে মেৰিটাইম সিকিউৰিটি ইন দ্য ইণ্ডো পেচিফিক এক্সপাণ্ডিং কোঅপাৰেশ্যন আণ্ডাৰ কোৱাড ইণ্ডিয়া জাপান ইউনাইটেড ষ্টেট অষ্ট্ৰেলিয়া গতিকে আৰ্টিকেলটোত ষ্ট্ৰেছ দিছে যে এই কোঅপাৰেশ্যনটো mean কি হয় this cooperation mean to support free open rule based Indo-Pacific rather than target any specific country a demographic complementarity আছে আৰ্টিকেলটো ওৱান অফ দ্য মেইন আৰ্গুমেণ্ট যে দুইখন কাণ্ট্ৰি অপজিট ডেমোগ্ৰাফিক চিটুৱেশ্যন জাপানে ৰেপিডলি আমি কি দেখিছো এজিং পপুলেশ্যন ফেচ কৰিছে শ্বৰ্টেজ অফ ৱৰ্কাৰ্ছ গতিকে তেওঁলোকক কি লাগে স্কিল লেবাৰ লাগে বহুতো ছেক্টৰছত আৰু ইণ্ডিয়া ওৱান অফ দ্য বৰ্তমান ইণ্ডিয়াৰ ওচৰত আছে ওৱান অফ দ্য ৱৰ্ল্ডছ য়ংগেষ্ট পপুলেশ্যন প্ৰডিউচ কৰিছে মিলিয়নছ অফ এডুকেশ্যন এণ্ড স্কিল ইউথ ৱৰ্কাৰ্ছ প্ৰত্যেক বছৰে গতিকে এমপ্লয়মেণ্ট অপৰচুনিটি প্ৰয়োজন আছে গতিকে দুইখন কাণ্ট্ৰিয়ে বিলিভ কৰে যে ইখনে সিখনক হেল্প কৰিব পাৰে লেবাৰ শ্বৰ্টেজ আৰু বেনিফিটছ হ'বৰ কাৰণে দুইখন কাণ্ট্ৰিক অপৰচুনিটি আছে ইণ্ডিয়ান ৱৰ্কাৰ্ছত আৰ্টিকেলটোত ছাজেষ্ট কৰিছে যদি ক্ৰিয়েট কৰে ষ্ট্ৰাকচাৰ প্ৰগ্ৰেম যিটো এলাউ কৰিব ইণ্ডিয়ান প্ৰফেচনেলছবিলাকক সকলক কাম কৰিবৰ কাৰণে জাপানৰ ছেক্টৰছবোৰক যেনেকৈ হেল্থ কেয়াৰ হৈ গ'ল এল্ডাৰলি কেয়াৰ ৰবটিক্স ইনফৰমেশ্যন টেকনলজি ইঞ্জিনিয়াৰিং মেনুফেকচাৰিং আৰু এইটো ছাকচেছফুল কৰিব হ'লে ৱৰ্কাৰ্ছসকলে ৰিচিভ কৰিব লাগিব ইণ্ডিয়াৰ লেংগুৱেজ ট্ৰেইনিং কালচাৰেল অৰিয়েণ্টেশ্যন স্কিল ডেভেলপমেণ্ট ছেফ ৱৰ্কিং কণ্ডিশ্যন কেৰিয়াৰ গ্ৰথ অপৰচুনিটি আৰু উইমেন এমপ্লয়মেণ্টৰ কথাও ইয়াতে শশী থাৰুৰ ডাঙৰীয়াই মেনশ্যন কৰিছে তেওঁ বিলিভ কৰে যে পাৰ্টনাৰশ্বিপ কেন বি ক্ৰিয়েট মোৰ এমপ্লয়মেণ্ট অপৰচুনিটি ফৰ উইমেন বাই প্ৰভাইডিং ছেফ হাউচিং স্কিল ট্ৰেইনিং ফেয়াৰ ৱেজ হেৰেছমেণ্ট ফ্ৰী ৱৰ্ক প্লেচ এইটোৱে প্ৰমোট কৰিব উইমেন্স ইকনমিক এম্পাৱাৰমেণ্ট যেতিয়া লগতে হেল্প কৰিব জাপানক এড্ৰেছ কৰিবৰ কাৰণে তেওঁলোকৰ যি লেবাৰ শ্বৰ্টেজ হৈছে সেই শ্বৰ্টেজটো ফুলফিল কৰিবৰ কাৰণে টেকনলজি আৰু ইনোভেশ্যনত জাপানক যিহেতু জনা যায় আমি জানো প্ৰিচিশ্যন ইঞ্জিনিয়াৰিং ৰবটিক্স এডভান্স মেনুফেকচাৰিঙৰ কাৰণে হাই কোৱালিটি ইণ্ডাষ্ট্ৰিয়েল প্ৰডাকশ্যনৰ কাৰণে আৰু ইণ্ডিয়াক জনা যায় বৰ্তমান ডিজিটেল ইনোভেশ্যন ছফ্টৱেৰ ডেভেলপমেণ্ট ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ লাৰ্জ স্কেল টেকনলজি চলিউশ্যনৰ কাৰণে গতিকে কম্বাইন যদি কৰা যায় দুইখন
দুইখন কান্ট্ৰিকে strengthen কৰিব দুইখন কান্ট্ৰিক ডেভেলপ কৰিবৰ কাৰণে নেক্সট জেনেৰেশ্যন টেকনলজি ইনক্লুডিং আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ছেমিকণ্ডাক্টৰ স্মাৰ্ট মেনুফেকচাৰিং এতিয়া ইনক্লুচিভ ইকনমিৰ প্ৰয়োজন হয় অথৰগৰাকী ইয়াতে আৰ্গিউ কৰিছে যে ৰিয়েল ছাকচেছ অফ ইণ্ডিয়া জাপান পাৰ্টনাৰশ্বিপ মিজাৰ্ড কিহৰ দ্বাৰা কৰিব লাগে ইকনমিক গ্ৰোথ আৰু GDP দ্বাৰা ইনষ্টিড ইট শুড ক্ৰিয়েট জব কৰিব লাগে এক্সপাণ্ড কৰিব লাগে মিডল ক্লাছ ইম্প্ৰুভ লিভিং ষ্টেণ্ডাৰ্ড ৰিডিউচ ইনইকুৱেলিটি আৰু এনচিয়ৰ কৰিব লাগে বেনিফিটছ অফ গ্ৰোথ এণ্ড ৰিচ অফ দ্য অৰ্ডিনাৰী পিপল এতিয়া এই টপিকটোৰ হিষ্টৰিকেল ইভলিউশ্যন যদি আমি চাওঁ তেন্তে দেখিম যে প্ৰি ইণ্ডিপেণ্ডেন্স আৰ্লি ফাউণ্ডেশ্যনত ৰিলেশ্যনশ্বিপটো আমি কালচাৰেল ৰুটছৰ পৰা আনিব লাগিব ইন্ট্ৰডাকশ্যন অফ বুদ্ধিজম টু জাপান ইন 6 centuries আৰু মডাৰ্ণ হিষ্ট্ৰীজ ফাউণ্ডেশ্যনেল মুভমেণ্ট অফ মিউচুৱেল ৰেচপেক্ট আছিল ডিউৰিং ছেকেণ্ড ৱৰ্ল্ড ৱাৰ টকিঅ' ট্ৰায়েলছত আৰু ইণ্ডিয়ান জুৰিছ জাষ্টিচ ৰাধা বিনোদ পালে ডেলিভাৰ কৰিছিল হিষ্টৰিক ডিচেণ্টিং জাজমেণ্ট এছাৰ্ট কৰিছিল ট্ৰায়েলছ were flawed exercise in victor's justice. Cold War stagnation আমি দেখিলো official development assistant 1950 পৰা 80 লৈ দেখিলো ইণ্ডিয়া জাপানে establish কৰিলে formal diplomatic relation 1952 আৰু sign কৰিলে separate peace treaty with Japan 1958 India became first recipient of Japan's landmark official development assistance loan post Cold War reset আৰু strategic weakening আমি after 1990 পৰা আমি দেখিছো 1998 পোখৰাণ second আমাৰ যে নিউক্লিয়াৰ টেষ্ট কৰিছিল disrupt by India's 1998 পোখৰাণ নিউক্লিয়াৰ টেষ্ট জাপানিজ ইকনমিক চেংচন টিগাৰ কৰিছিল তেতিয়া ৰিলেশ্যন ৰিবাউণ্ড কৰিছিল আকৌ লাহেকে আৰু লগতে টাৰ্ণ বিশেষকৈ ৰিলেশ্যনশ্বিপটোত হৈছিল মেজৰ শিফট হৈছিল জাপানিজ PM ওচিৰো মৰিয়ে ভিজিট কৰিছিল 2000 চনত আৰু এষ্টাব্লিছ কৰিছিল ইণ্ডিয়া জাপান গ্লোবেল পাৰ্টনাৰশ্বিপ যি নেকি পাছলৈ এলিভেট হৈছিল ষ্ট্ৰেটেজিক আৰু গ্লোবেল পাৰ্টনাৰশ্বিপ হিচাপে আৰু স্পেচিয়েল ষ্ট্ৰেটেজিক এৰা আমি বিশেষকৈ ৰিলেশ্যনশ্বিপটো জাপান আৰু ইণ্ডিয়া বেছিকৈ ট্ৰান্সফৰ্ম কৰা দেখিছো ৰেপিডলি আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী আৰু শ্বিনজো এবে যি নেকি তেওঁলোকৰ এক্স প্ৰাইম মিনিষ্টাৰ আছিল Japan became deeply embedded in India's flagship infrastructure project যেনেকৈ মুম্বাই আহমেদাবাদ হাই স্পীড ৰেল তেওঁলোকে হেল্প কৰিছে দিল্লী মুম্বাই ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ এটচেট্ৰা প্ৰজেক্টত আমি তেওঁলোকৰ লগত পাৰ্টনাৰশ্বিপ কৰিছো ইয়াতে আমাৰ NCERT লিংকেজেছ দি আছে UPSC সিলেবাস দিয়া আছে আৰু নেক্সট ৱে ফৰৱাৰ্ডত ইনষ্টিটিউচনেলাইজ কৰিব লাগিব স্কেলিং আপ টেলেণ্ট পাইপলাইন ষ্ট্ৰীমলাইন কৰিব লাগিব জইণ্ট ডিফেন্স প্ৰডাকশ্যন লাইন প্ৰমোট কৰিব লাগিব ডিচেন্ট্ৰেলাইজ ইণ্ডাষ্ট্ৰিয়েল ক্লাষ্টাৰ এটচেট্ৰা ইয়াতে PYQ দিয়া আছে আমাৰ টপিকটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ